আৰু ৰাতিৰ সময় আইনা চাব নাপায় বুলি কয়। আৰু বহুতে আমাৰ লগতো তেনেকুৱা, মোৰ আমাৰ মা দেউতাহঁতে কৰিছিল যে ৰাতি এই চোৱা যায় যে মুখখন, সেইকাৰণে এখন কাপোৰ এখন ঢাকি থৈছে বেডৰুমত। বেডৰুমত মানে বাস্তু ফেংচুৰ হিচাপত ৱাটাৰ ৰাখিব নালাগে, ৱাটাৰ এলিমেণ্ট ৰাখিবই নালাগে। তো আইনাটো ৱাটাৰ এলিমেণ্টো হয়। এটা মন্দিৰতে ডাবল ডাবল মূৰ্তি ৰাখিব নালাগে, যিকোনো এটা মূৰ্তি ৰাখিব মানে শিৱৰ মূৰ্তি হলে এটাই মূৰ্তি। নমস্কাৰ সকলোকে, অনুষ্ঠানলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আৰু প্ৰত্যেক দিনৰ দিনা আজিও আমাৰ সৈতে অতিথি হিচাপে আছে জ্যোতিষী সুকমল ডাঙৰীয়া। অনুষ্ঠানত আপোনাক স্বাগতম জনাইছো। আৰু আপোনালোক সকলোৱে জানে যে তেওঁ এগৰাকী এষ্ট্ৰলজাৰ লগতে এগৰাকী নিউমলজিষ্ট হয়, ক্ৰিষ্টেল থেৰাপিষ্ট হয়, লগতে মডাৰ্ণ বাস্তুশাস্ত্ৰ বিচাৰকো হয়। আৰু যোৱাটো খণ্ডত ভালেকেইটা এপিচড গ'ল আমাৰ, আৰু প্ৰত্যেকদিনা আমি বিভিন্ন ধৰণৰ কথা পাতিছিলোঁ, বাস্তুৰ ওপৰত কথা পাতিছিলোঁ, পাইৰেটৰ ওপৰত কথা পাতিছিলোঁ। আৰু আজি এটা মই বিশেষ এনেকুৱা টপিক এটা লৈ আছোঁ, এটা প্ৰশ্ন এটা মই লৈ আছোঁ যে আইনাখনৰ আমাৰ জীৱনত আইনাখনৰ প্ৰভাৱ কেনেকুৱা, যে আইনাখন আমি ধুনীয়াকৈ মুখখন দেখোঁ, আমাৰ সুন্দৰ চেহেৰাটো দেখিবলৈ পাওঁ, কিন্তু সেই সময়তে আমাৰ কি হয়, এটা কথা কোৱা হৈছে যে বিচনা আমি য'ত শু, বিচনাৰ সন্মুখত আইনাখন থাকিব নালাগে বুলি কয় বহুতে, আৰু ৰাতিৰ সময় আইনা চাব নাপায় বুলি কয়। আৰু বহুতে আমাৰ লগতো তেনেকুৱা, মোৰ আমাৰ মা দেউতাহঁতে কৰিছিল যে ৰাতি এই চোৱা যায় যে মুখখন, সেইকাৰণে এখন কাপোৰ এখন ঢাকি থৈছিল। তাৰ বাস্তুৰ লগত কিবা লিংক আছে নেকি? যথেষ্ট লিংক আছে। আইনা সদায় আমি যেনেকৈ হোম, তাৰ মানে আমাৰ প্ৰতিফলনটো যাতে তাত নপৰে এনেকেই হ'ব লাগে, সেইকাৰণে ছাইডত ৰখা হয়। এণ্ড আইনাৰ বাস্তুত ইম্পৰ্ট মানে ইউজটো খুব বেছি, এটা যৌন ষ্ট্ৰেংথ বঢ়াবৰ কাৰণে ইউজ কৰা হয়, বা এনাৰ্জিক মানে ৰিফ্লেক্ট কৰাৰ কাৰণে ইউজ কৰা হয়। চ' আপোনাৰ সেই এনাৰ্জিটো তাৰ পৰা পৰি পেলাই আপোনাৰ ওপৰতে ৰিফ্লেক্ট হ'ব, সেইটো এটা বহুত ডাঙৰ মানে এটা আমাৰ বাস্তুৰ চায়েন্স। আৰু মানে সেই বস্তুটোৱে আপোনাক বহুত বেছি প্ৰেছাৰ মানে হোৱাৰ সময়ত আপোনাক টোপনিত বহুত ক্ষতি কৰিব, প্ৰেছাৰাইজ প্ৰেছাৰ দিওঁ, তেতিয়া আপোনাৰ ৰিলাক্সেশ্যনে লাগে, ঠিক আছে, সেইকাৰণে কেতিয়াও আমাৰ ওচৰতে নহয়। দেন এইবিলাক চাইকলজিৰ লগতো ৰিলেটেড বস্তু। এতিয়া আমি যেতিয়া শুওঁ ন, তেতিয়া আমাৰ ছাবকনচিয়াছ মাইণ্ড এক্টিভ হয় একচুৱেলি। চ' তাৰ কাৰণে যিকোনো মানে আমাৰ মাইণ্ডৰ কিবা এটা বস্তু সেই বা আইনাত আমি দেখিছোঁ, আমাৰ নিজৰ চেহাৰা টাইপ দেখিছোঁ, কিন্তু আমাৰ নিজৰ চেহাৰা তেনেকৈ যেতিয়া আমি দেখোঁ, তেতিয়া তাৰ এটা মানে ছাবকনচিয়াছ মাইণ্ডত ন, তাৰ অলপমান সেই চেয়াৰ আমাৰ চেহাৰাৰ লগত ছাবকনচিয়াছত কিবা বেলেগ এটা চেহাৰ আছে, এই দুটা মিক্স হৈ পেলাইও কিবা এটা নতুন এটা প্ৰতিফলন হ'ব পাৰে। তো আমাৰ মাইণ্ডটো ইমান কমপ্লেক্স মানে আমাৰ এই ব্ৰেইনটো, তাৰ কাৰণে এনেকৈ কোনো বস্তু আমাৰ ওচৰতে ৰখাই ঠিক নহয় টোপনি মানে হোৱাৰ সময়ত। সেইকাৰণে কোৱা হৈছে যে না, এইটো বস্তুটো আপুনি অপজিট মানে এনেকৈ ছাইডত ৰাখোঁ, যাতে ডাইৰেক্ট তাৰ আমাৰ সেইটো ডাইৰেক্ট মানে আইনাত নপৰে, প্লাছ ঢাকি ৰাখিব লাগে, ইম্পৰ্টেণ্ট কথা। ছেকেণ্ড অফ অল কি, বেডৰুমত মানে বাস্তু ফেংচুৰ হিচাপত ৱাটাৰ ৰাখিব নালাগে, ৱাটাৰ এলিমেণ্ট ৰাখিবই নালাগে। তো আইনাটো ৱাটাৰ এলিমেণ্টো হয়, সেইকাৰণে বেছি বেছি আইনা মানে বেডৰুমত ৰখাৰ মানে চিষ্টেমেই নহয়। আৰু সেইটো না ৱাট অলপমান ৱাটাৰ ৰখাটো মানে এক জাগ ৱাটাৰ, এইটো বেলেগ কথা। আইনা মানে কথাটো কৈছোঁ মানে বহুত বেছি আইনা আমি ৰাখি দিলোঁ বেডৰুমত, তো তেতিয়াহ'লে এই জোনটোই মানে ডিফেক্টিভ হৈ যাব। চ' আমি আইনা ৰাখিলে সৰুকৈ এটা ড্ৰেছিং আইনা হেৰি কৰোঁ, সেইটো ঠিক আছে, বাট যিটো আমাৰ যে আইনা দি পেলাই যে বেড বনোৱা হয় কিছে কিছে, এইটো একদমই মানে ঠিক নহয়। আইনাৰ কথাটো গম পালোঁ, লগতে এতিয়া অলপমান জানিব বিচাৰিছোঁ আমাৰ যিটো পাকঘৰৰ কথা জানিব বিচাৰিছোঁ, পাকঘৰত বনোৱাৰ ক্ষেত্ৰতে কিবা এনেকুৱা দিশ আছে নেকি? হয়, ডেফিনেটলি পাকঘৰত ফেংচুই বাস্তু হিচাপত পাকঘৰৰ কাৰণে মেইন যিটো দিশ, সেইটো হ'ল চাউথ ইষ্ট কৰ্ণাৰ। সেইটো অগ্নিৰ মানে মানে ফায়াৰ এলিমেণ্টৰ জোন, তাতেই কিচেনটো হ'ব লাগে, বেষ্ট প্লেচ। এতিয়া ধৰি লওক চবৰ মানে তাতে কি হৈছে, মই আগতেও কৈছোঁ যে মানে এইবিলাক বস্তু বেলেঞ্চ কৰাটোৱেই ফেংচুই বাস্তুৰ কাম, ফাইভ এলিমেণ্টছ বেলেঞ্চ কৰা, মানে আপোনাৰ ঘৰত ঘৰটো ভালকৈ ৰখা। এতিয়া কোনো মানুহৰ যদি এইটো জেগাত মানে নাই, তো নেক্সট কি হ'ব পাৰে, সেইবিলাকো তাৰ কাৰণে বিধানটো দিয়া হৈছে তাতে। চ' ফাৰ্ষ্ট ইজ চাউথ ইষ্ট, দেন চাউথ, এই চাউথৰ আচ্ছা দেন চাউথ, নেক্সট ইষ্ট, সেইটো মডাৰ্ণ হেৰিত কৈছোঁ, বাস্তুত পুৰণা বাস্তুত কিন্তু চাউথ আৰু ইষ্টৰ প্ৰাধান্যত মানে সেইটো দিয়া হোৱা নাই, চাউথ ইষ্টে দিয়া হৈছে, আৰু নেক্সট তাৰ অপজিট নৰ্থ ৱেষ্ট। বাট নৰ্থ ৱেষ্টতো যদি কিচেন হয় তেতিয়াহ'লে উইথ ৰেমিডি, ৰেমিডি দি পেলাই বনাব লাগিব, যে কেনেকৈ বনালে জেগা জোনটো বেয়া নহয়। আচ্ছা কাৰণটো হ'ল যে নৰ্থ ৱেষ্টৰ একচুৱেলি ছাপৰ্টৰ জোন, তাতে যদি এই জোনটো বেয়া হয় তেতিয়া আমাৰ লাইফত ছাপৰ্ট কমি যায়, হেল্প কমি যায়। আৰু এটা কথা, ইভেন অল্ডেন ডেইজৰ যিটো বাস্তুশাস্ত্ৰ বুক,
তাতেও লিখা আছে যে নর্থ ওয়েস্টত যদি কিচেন হয় তেনেহলে লেডিজৰ কাৰণে অকে, বাট জেন্টছৰ কেতিয়াও মানে ঘৰৰ জেন্টছৰ তাতে একো বনাবলৈ মন নাযাব, এইটোৱে কোৱা হৈছে। চ' আৰু বেলেগ বেলেগ জেগাতো মানে তেনেকৈ কিচেনৰ প্ৰাধান্য মানে কিচেনৰ হেৰিটো দিয়া হৈছিল, বাট যিমান ৰিচাৰ্চ কৰা হৈছে দেখা গৈছে যে না চাউথ ইষ্ট নাম্বাৰ ওৱান, তাৰপিছত নহ'লে চাউথত হ'ব পাৰে যিটো এগেইন ফায়াৰৰ জোন তাতে হ'ব পাৰে, নহ'লে কোনো কোনো ঘৰত যদি এতিয়া মানে আগৰ পৰা বনাই ৰাখি দিছে ইষ্টত গুচি গৈছে সেইটো হ'লেও হ'ব, ইষ্ট উড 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 এনাৰ্জিৰ জোন, বাট ৰেমেডি লাগিব ঠিক আছে। আৰু নৰ্থ ৱেষ্টত যদি যায় তো ডেফিনেটলি 100% ৰেমেডি লাগিবই, নহ'লে লাইফত বেলেগ বেলেগ ক্ষেত্ৰত মানে প্ৰব্লেম আহিব, হেল্প কমিব। আৰু যদি বিজনেছ প্ৰতিষ্ঠান থাকে তেনেহ'লে বিজনেছ প্ৰতিষ্ঠানত এইটো এফেক্ট খুব বেছিকৈ দেখা যায় যদি নৰ্থ ৱেষ্টত মানে কিচেন গুচি যায়। কিচেনৰ ব্যৱসায়ত খুব বেছি, যদি ব্যৱসায়িক প্ৰতিষ্ঠানতে কিচেন থাকে ন, যিকোনো এটা ইণ্ডাষ্ট্ৰি হওক, তেনেকৈ জেগাত যদি নৰ্থ ৱেষ্টত যায় তেতিয়াহ'লে বেছি প্ৰভাৱ পৰে নিজৰ ঘৰ বা ফ্লেটতকৈ, সেইটো কৈছোঁ। তো এইকেইটা মই জোন ক'লোঁ, তাৰ বাহিৰত যিমান জোন আছে সেইবিলাকত পূৰাপুৰি নিষেধ। কিন্তু সেনেকৈ তেনেকৈ জোনতো যদি গুচি যায় কোনো মানুহে ঘৰ ঘৰত মানে বা ফ্লেটত অলৰেডি বনাই বনি গৈছে বস্তুটো, তেতিয়াহ'লে মই কিবা মানে এটা এপিছ'ডত কৈছিলোঁ যে বাস্তু হ'লে ভাঙিবই লাগিব। কিন্তু মডাৰ্ণ বাস্তুত কি হৈছে, মেক্সিমাম কনচেপ্ট ফেংশ্বুই লোৱা হৈছে, সেইকাৰণে মডাৰ্ণ ফেংশ্বুই বাস্তু কোৱা হৈছে, তাতে না ভাঙাকৈ এইটো বস্তুও বেলেঞ্চ কৰা যায়। চ' যিটো জৌনত গৈছে সেই জৌন হিচাপত তাক কেনেকৈ বেলেঞ্চ কৰিব লাগিব, সেই তাৰ কাৰণে পূৰা এই মানে জেগাটো বা ঘৰটো চাব লাগিব। এই চাই পেলাই মানে এনেকৈ পূৰা বেলেঞ্চ কৰিলে তাৰ মানে মানে এণ্টি জৌনত গৈ পেলাই সি যিটো নিগেটিভ এফেক্ট দি আছে সেই নিগেটিভ এফেক্টটো মানে কাটিব পৰা যায়। ইয়েছ, আমি আগ্ৰহ কথাটো জানিলোঁ। এতিয়া লাহেকৈ আমি যাব বিচাৰিছোঁ ভগৱানৰ মানে মন্দিৰটো কোন চাইডে, বহুত আকৌ পূব দিশৰ ফালে হ'ব লাগে তেনেকৈ কয়। পূব মানে ঈশান কোণ, নৰ্থ ইষ্ট অলপমান হয়, নৰ্থ ইষ্টতে ভগৱানৰ স্থান। একচুৱেলি কি আগৰ দিনতেতো ঘৰৰ ভিতৰতে নাছিলে ঠিক আছে, আজিকালিতো ঘৰৰ ভিতৰতে। চ' নৰ্থ ইষ্ট বৃহস্পতিৰ জোন, নৰ্থ ইষ্ট হল জোন অফ ক্লেৰিটি অফ মাইণ্ড এণ্ড থটছ, এণ্ড এটা খুব মানে ঘৰৰ চবতকৈ আটাইতকৈ পবিত্ৰ জোন হল নৰ্থ ইষ্ট। চ' চবতকৈ পবিত্ৰ জেগাতেই মানে ভগৱানৰ স্থাপনাটো ৰখাৰ বিধানটো দিয়া হৈছে। তাৰ ওপৰতো ধৰি লওক নৰ্থ ইষ্ট কৰ্ণাৰত যদি ইষ্টৰ ফালে, নৰ্থ ইষ্টৰ ইষ্টৰ ফালে যদি ৰাখে তেনেহ'লে চাব হেৰিটো ভগৱানৰ যিটো স্থাপনাৰ হেৰিটো সেইটো উডেন বনাব লাগে, কাৰণ কি তেতিয়াহ'লে এই ইষ্ট জোনটো ষ্ট্ৰং হয়। চ' তাতে যদি মানে এই যে কিছুমান জেগাত দেখা যায় যে উডৰ মানে পৰিৱৰ্তে, আগৰ দিনতো চব উডেনেই আছিল মানে ভগৱানৰ স্থাপনাটো, এতিয়া বেলেগ বেলেগ হেৰি কৰে মানে কিবা মেটেলৰ দি পেলাই বনাই দিয়ে, সেইটো কিন্তু প্লেচটো মানে চাই পেলাই বনাব লাগিব। যদি মানে নৰ্থ ইষ্টত যদি বনাই আছে তেনেকৈ হ'লেতো মেটেল দিয়াতো কেতিয়াও মানে এইটো ঠিক নহয়, সেইটো উডেনেই হ'ব লাগিব, হ'লে সেই মানে প্ৰপাৰ পজিটিভ এনাৰ্জিটো পোৱা যাব। তাৰপিছত স্থাপনাৰ কথা ক'লে বহুত কথা ক'ব লাগে আৰু বহুত দীঘলীয়া চাপ্টাৰ এইবিলাকো। চ' আমাৰ পাৰ্টিকুলাৰ ফেংশ্বুই বা বাস্তুত যিটো কোৱা হৈছে যে ডাবল ডাবল আইডল হ'ব নালাগে, আইডল কিমানখিনি মানে কেনেকৈ ৰাখিব লাগে, কোনটো ভগৱান কোনফালে এইবিলাকৰো বিধান দিয়া আছে। কিন্তু আমি জেনেৰেলি এনেকৈ ভাবোঁ যে মানে এটাই শক্তিৰ পৰা চব মানে এটাই শক্তিৰ বেলেগ বেলেগ ৰূপ, সেই হিচাপত আমি এইটো ক্ষেত্ৰত ইমান হেৰি নকৰোঁ, বাট ডাবল ডাবল আইডলটো আমি হেৰি ন মানে একচেপ্ট নকৰোঁ, এটা আইডলি থকা উচিত, বিকজ তাৰো যিটো আমাৰ ছাবকনচিয়াছ মাইণ্ডত এফেক্ট সেইটো মানে তেতিয়া স্কেটাৰ্ড হৈ যায় মাইণ্ডটো। চ' যিমানখিনি আমি পূজা কৰাৰ সময়ত আমি একদম মানে ফ'কাছ হৈ পেলাই পূজা কৰিম তেতিয়া আমাৰ ৰিজাল্টটো ভালকৈ, আমি ভগৱানৰ লগত ভালকৈ কানেক্ট কৰিব পাৰোঁ। তাৰ কাৰণে ক্লাটাৰ ফ্ৰী পূৰা নৰ্থ ইষ্টৰ যেতিয়া পূজাৰ সেইটো থাকিব এইবিলাক চব ক্লিন এণ্ড হেৰি কৰি পেলাই, তাৰপিছত আইডলবিলাক ধুনীয়াকৈ, আইডলটো ধুনীয়া হ'ব লাগিব। হা, যেনে যদি মাটিত মানে আমাৰ যদি ফ্ল'ৰত যদি আমি এইটো জেগাত বনাওঁ তেনে ফ্ল'ৰৰ পৰা 6 ইঞ্চি ওপৰত হ'ব লাগে, এইবিলাক ছিষ্টেম আছে, এইটো আৰু বহুতখিনি ছিষ্টেম আছে, বাট এইবিলাক মানিবই লাগে। তাৰপিছত যদি নৰ্থ ইষ্টত যদি ভগৱানৰ হেৰিটো ৰুমটো আমি বেলেগকৈ বনাওঁ তেনেহ'লে তাতে যে তাতে হেৰি বনাব নালাগে, মানে বহুত বেছিকৈ আৰু বস্তু ৰাখিব নালাগে। লাইক আমি কেতিয়াবা কেতিয়াবা এনেকৈ ঘৰো মই দেখিছোঁ যে ভগৱানৰ যিটো ঘৰ বনায় মানে ভগৱানৰ ৰুম, তাতে স্থাপনাটোও থাকে লগতে আৰু মানে তাকে ষ্ট'ৰ ৰুমৰ নিচিনা বনাই দিয়ে, এইটো খুব বেয়া, এইটো খুবই বেয়া। তাতে বেছিভাগ মানে জাষ্ট আপুনি
ভগবানৰ কাৰণে ইউজ কৰা বস্তু থালা ওলা বা যিটো লাগে ডিচেছ এণ্ড অল এইবিলাকেই ৰাখিব পাৰি, বেলেগ বস্তু নহয়। এইটো আপুনি মিনিমাম এমাউণ্টতে ৰাখিব এণ্ড সেইটো ৰুমত চাউথ ৱেষ্টত ৰাখিব পাৰে। যেতিয়া মানে ভগৱানৰ যিটো ৰুম নৰ্থ ইষ্টত বনোৱা হ'ল তাৰ যিটো চাউথ ৱেষ্ট কৰ্ণাৰ পৰিছে তাতে আপুনি এটা হেৰিৰ মাজত আপোনাৰ এই ভগৱানৰ যিমানখিনি থালা মানে মানে বাচন বৰ্তন বা যি আছে মানে সেইবিলাক বস্তু কাপোৰ চাপোৰ ৰাখিব পাৰে। কিন্তু খুব বেছি তাতে মানে ষ্ট'ৰ ৰুমৰ নিচিনা ইউজ কেতিয়াও কৰিব নালাগে। চাফা চুতৰা ক্লিনলিনেছ থাকিবই লাগিব, তেতিয়াই মানে আমি আমাৰ লাইফত মানে বহুত পজিটিভ ইম্পেক্ট আহে। বাট বিকজ এইটো হ'ল ক্লেৰিটি অফ মাইণ্ড, মানুহৰ মাইণ্ডৰ পৰাই আমাৰ চব বস্তু ন আমি কোনটো সময়ত কি ডিচিশ্যন ল'ম। প্লাছ যে এইটোকৈ মানে মানুহে যে কৈছে ভগৱানৰ মানে ব্লেছিং বা লাক, এটা মানুহ খুব বেছি লাকি কেতিয়া হ'ব যেতিয়া সি ৰাইট টাইমত ৰাইট কাম কৰে। চ' এইটো হ'ল এই মানে নৰ্থ ইষ্ট জ'নে কাম কৰে। চ' এই নৰ্থ ইষ্ট জ'ন ষ্ট্ৰং সদায় হ'বই লাগিব। তাতে নৰ্থ ইষ্ট জ'নত এতিয়া যদি বহুত ক্ষেত্ৰত মই দেখিছোঁ এনেকৈ ফ্লেট আছে গুৱাহাটীত নৰ্থ ইষ্টৰ জ'নৰ টয়লেট গুচি গৈছে বা আৰু বেলেগ কিচেন গুচি গৈছে বা কিবা তেনেকৈ কিবা বনাইছে, বনালে একদম ঘৰত যিবিলাক মানুহ থাকে সিহঁতৰ মানে লাইফত বহুত প্ৰব্লেম আহি যায়। সেইবিলাক ঠিক কৰি দিব লাগে তেতিয়া। কিছু কিছু জোন আছে যেনে নৰ্থ ইষ্ট, নৰ্থ ইষ্টত এইবিলাক গ'লে তেতিয়া বহুতখিনি উপায় দিব লাগে। আৰু আপুনি ক'লে যে এটা ৰুমত মানে যেতিয়া ভগৱান থাকা তাতে এটা ষ্ট'ৰ ৰুম টাইপ কৰিব লাগে। কিছুমান এনেকুৱা আছে যাৰ ধৰক ৰুমেই নাই, এটাই ৰুম আছে, তাতেই পাকঘৰ আছে, তাতেই বিচনাখন আছে, তেওঁলোকৰ কাৰণে কিবা স্পেচিফিক কিবা অলপমান বাউণ্ডেৰী কৰি দিব পাৰি নেকি যাতে আছুতীয়াকৈ থাকে ভগৱানৰ থাকোনা? ইয়েছ, কৰিব পাৰোঁ। বা তেওঁলোকৰ কাৰণে ভাল হ'ল যে হেংগিং ৱালত যদি হেং কৰি পেলাই মানে ইমানখিনি সৰু যে বক্সৰ নিচিনা থাকে, এনেকৈ হেংগিং কৰি ৱালত যদি নৰ্থ ইষ্ট কৰ্ণাৰত ৰাখে, এইটো জেগাটো খালী ৰাখে, তলটো মানে খালী ৰাখে, তাতে থিয় হৈ পেলাই প্ৰে কৰিলেই হ'ল, এইটো কৰিলেই হ'ল। বহুতখিনি কথা আজি আমাৰ খণ্ডটো জানিলোঁ, নহয় জানো যে আমি থাপনা কোন ঠাইত থ'ব লাগে বা যে একেটা মন্দিৰতে ডাবল ডাবল মূৰ্তি ৰাখিব নালাগে, যিকোনো এটা মূৰ্তি ৰাখিব মানে শিৱৰ মূৰ্তি হ'লে এটাই মূৰ্তি, গণেশৰ মূৰ্তি এটাই মূৰ্তি, এনেকৈ দুটা গণেশ দুটা শিৱ এনেকে নহয়, কিন্তু এটা মন্দিৰতে মানে শিৱও আছে গণেশও আছে, ইয়েছ এটা এটা মূৰ্তি ৰাখা, ইয়েছ ঠিক আছে ৰাখিব পাৰি, তেনেকে পাৰি, খালি এটা ভগৱানৰে দুটা মূৰ্তি ৰাখিব নোৱাৰে। লগতে আমি কিচেনৰ কথাও পাতিলোঁ, গোটেইখিনি কথা আমি সামৰি আপোনালোকক জনাবলৈ অলপমান চেষ্টা কৰিলোঁ। আপোনালোকে নিশ্চয় নিজৰ প্ৰশ্ন উত্তৰসমূহ পালে, আপোনালোকৰ মনত যিখিনি প্ৰশ্ন খেলাই আছিলে এইসমূহৰ ওপৰত। গতিকে এয়াই তেতিয়া আমাৰ অনুষ্ঠানৰ বিদায় লোৱাৰ সময় হৈছে। গতিকে বহুত বহুত ধন্যবাদ আপোনালৈ, আপোনাৰ বহুমূলীয়া সময়কণ আমাক দিয়াৰ বাবে। পৰৱৰ্তীখনত আকৌ লগ পাম, আজিলৈ ইমানেই, ধন্যবাদ, নমস্কাৰ।